নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমাৰ অসমৰ শিল্পী সমাজলৈ ইটোৰ পিছত সিটোৰ বেয়া খবৰ। আপোনালোকে সকলোৱে জানে যে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো কৰোণা মহামাৰীয়ে যি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, সেই ভয়ংকৰ ৰূপৰ পৰিস্থিতিৰ ফলতে আমাৰ অসমৰ বহুকেইজন শিল্পী আমাৰ মাজৰ পৰা হেৰাই গৈছে। সৌ সিদিনা অসমৰ জনপ্ৰিয় গায়িকা ভিতালী দাসৰ মৃত্যু দুখ শেষ নহওঁতে আন এগৰাকী অসমৰ শিল্পী তথা জনপ্ৰিয় পৰিচালক শম্ভু গুপ্তা যোৱাকালি এই সংসাৰ এৰি গুচি যায়। তেখেতৰ মৃত্যুৱে সমগ্ৰ অসমৰ শিল্পী সমাজলৈ এক শোকৰ ছাঁ কঢ়িয়াই আনিছে। তেখেতৰ মৃত্যুত আইমী বৰুৱাই শোক প্ৰকাশ কৰিছে। অসমৰ বহু জনপ্ৰিয় অভিনেতাৰ অভিনেত্ৰী তথা গায়ক জুবিন গাৰ্গক আদি কৰি বহুতে তেখেতৰ মৃত্যুক শোক প্ৰকাশ কৰিছে। তেখেতৰ জনপ্ৰিয় বোলছবি বুলি ক'লে প্ৰেম আৰু প্ৰেম, য'ত অভিনয় কৰিছিল আইমী বৰুৱাই। তেনেধৰণৰ জনপ্ৰিয় বোলছবিত তেখেতে পৰিচালনা কৰিছিল। আৰু মই যোৱাকালি এটা ভিডিঅ' আপোনালোকৰ আগত আনিছিলোঁ যে আমাৰ অসমৰ অন্য এগৰাকী জনপ্ৰিয় কৌতুক অভিনেতা ৰাজীৱ গ্ৰোভ বৰ্তমান গুৱাহাটী মেডিকেল কলেজত কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰক যাতে তেখেতেও অতি সোনকালে কৰোণা মহামাৰী যি ৰোগৰ পৰা নিৰাময় হৈ তেখেতে যেন অতি সোনকালে আৰোগ্য হৈ উঠে। বন্ধুসকল, শম্ভু গুপ্তাৰ ডাঙৰীয়া আত্মাৰ শান্তি লাভ কৰক। তেখেত য'তে আছে ত'তে সুখত থাকক। যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেখেতৰ আত্মাই শান্তি পায়। নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।